নমস্কার, ষ্টুডিঅ'ত মই ঋতুমণি চেতিয়া। সমাগত স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ পূৰ্বে ৰাজ্যৰ ঠাই ঠাই সক্ৰিয় হৈ পৰিছে অসম আৰক্ষী, মহানগৰীতো সক্ৰিয় হৈ পৰিছে অসম আৰক্ষী। কিন্তু তাৰ পাছতো মহানগৰীত কিয় অপৰাধজনিত ঘটনা সংঘটিত হ'বলৈ পাইছে, সকলোৰে মুখে মুখে প্ৰশ্ন। অপৰাধৰ ঘাটিলৈ পৰিণত হৈছে নেকি গুৱাহাটী মহানগৰ? স্মাৰ্ট পুলিচৰ স্মাৰ্ট চিটিত সংঘটিত হৈছে নিতৌ নতুন নতুন অপৰাধ। ওলাই পৰিছে নেকি স্মাৰ্ট পুলিচৰ স্মাৰ্টনেছ? সমাগত স্বাধীনতা দিৱসৰ পূৰ্বে সমগ্ৰ ৰাজ্যতে সক্ৰিয় হৈ উঠিছে অসম আৰক্ষী। মহানগৰীৰ প্ৰতিটো কোণতে চলিছে আৰক্ষীৰ তালাচী। কিন্তু তাৰ মাজতো কিয় সংঘটিত হৈ আছে বিভিন্ন ধৰণৰ অপৰাধজনিত ঘটনা, সকলোৰে মুখে মুখে কেৱল মাথো সেয়াই প্ৰশ্ন উত্থাপন হৈছে। যোৱা কেইদিনমানতে গুৱাহাটী মহানগৰীত উদ্ধাৰ হৈছে কেইবাটাও মৃতদেহ। চলিত সপ্তাহটোতেই মহানগৰীত উদ্ধাৰ হৈছে একাধিক মৃতদেহ। বুধবাৰে গুৱাহাটী মহানগৰীৰ বামুনী মৈদামত ভাস্কৰ নগৰ অঞ্চলত এগৰাকী মহিলাৰ বস্তাত ভৰাই থোৱা মৃতদেহ উদ্ধাৰ হৈছে। শুক্ৰবাৰে মহানগৰীৰ পাঞ্জাবাৰী কলাক্ষেত্ৰৰ সন্মুখৰ পৰা উদ্ধাৰ হৈছে মৃতদেহ। বুধবাৰে গুৱাহাটী মহানগৰীৰ বামুনী মৈদামত ভাস্কৰ নগৰ অঞ্চলত এগৰাকী মহিলাৰ বস্তাত ভৰাই থোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে। শনিবাৰে ভৰলুপাৰত উদ্ধাৰ হৈছে এজন অচিনাক্ত যুৱকৰ মৃতদেহ। বুধবাৰে নুনমাটি থানাৰ অন্তৰ্গত নাৰেংগীৰ সমন্বয় পথৰ নিজ বাসগৃহত এগৰাকী মহিলাই ফেনত চিপ লৈ আত্মহত্যা কৰে। একেদিনাই মহানগৰীৰ হাতগাঁও লোহিত নগৰ অঞ্চলতো এজন কলেজীয়া ছাত্ৰই নিজ বাসগৃহতে চিপ লৈ আত্মহত্যা কৰে। এনেদৰে গুৱাহাটী মহানগৰীত দিনক দিনে কিয় অপৰাধজনিত ঘটনাবোৰ বৃদ্ধি পাবলৈ ধৰিছে, তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। সংঘটিত হোৱাটোৱে কিহৰ ইংগিত বহন কৰিছে? স্মাৰ্ট পুলিচৰ স্মাৰ্টনেছ এয়াই নেকি? এনেবোৰ ঘটনাই বিজেপিৰ চৰকাৰৰ স্মাৰ্ট চিটিৰ ফুপুলা স্বৰূপ উদঙাইছে নেকি? এনেধৰণৰ বহুতো প্ৰশ্ন এতিয়া সকলোৰে মুখে মুখে উত্থাপন হৈছে, কিয়নো সমাগত স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱসৰ পূৰ্বেই দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ঠায়ে ঠায়ে অসম আৰক্ষী তৎপৰ হৈ পৰিছে, সক্ৰিয় হৈ উঠিছে। আৰু গুৱাহাটী মহানগৰীতো দেখিবলৈ পোৱা গৈছে সক্ৰিয় হৈ উঠিছে অসম আৰক্ষী। কিন্তু ইমানৰ পাছতো গুৱাহাটী মহানগৰীত ক্ৰমান্বয়ে অপৰাধজনিত ঘটনাবিলাক বাঢ়ি বাঢ়ি গৈ আছে। অপৰাধৰ ঘাটিলৈ তাৰ পাছতে প্ৰশ্ন উত্থাপন হৈছে যে অপৰাধৰ ঘাটিলৈ পৰিণত হৈছে নেকি গুৱাহাটী মহানগৰ? স্মাৰ্ট পুলিচৰ স্মাৰ্ট চিটিত সংঘটিত হৈছে এনেধৰণৰ নতুন নতুন অপৰাধ, তাৰ পাছতেই এনেবোৰ ঘটনাই বিজেপিৰ চৰকাৰৰ স্মাৰ্ট চিটিৰ ফুপুলা স্বৰূপ উদঙাইছে নেকি?